আমাৰ ৰাজ্য অসম দেশৰ উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম কৃষি প্ৰধান ৰাজ্য। এই চিৰহেজ অসমৰ 90% জনসাধাৰণে কৃষিৰ ওপৰত নিৰ্ভৰশীল। কৃষিৰ ওপৰত নিৰ্ভৰশীল ৰাজ্যখনে দেশৰ অৰ্থনীতিত এক অনবদ্য অৱদান আগবঢ়াই আহিছে। এই ক্ষেত্ৰত বিশেষভাৱে উল্লেখ কৰিব পাৰি ৰাজ্যখনৰ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰত অৱস্থিত ওদালগুৰি জিলা। বৰ্তমান ওদালগুৰি জিলাখন কৃষিৰ সমান্তৰালভাৱে প্ৰাকৃতিকভাৱেও যথেষ্ট সম্পদশালী। জিলাখনৰ কৃষক ৰাইজে যুগ যুগ ধৰি পৰম্পৰাগতভাৱে বছৰত কেৱল এবাৰ ধান খেতি কৰাৰ লগতে ৰবি শস্যৰ খেতিৰে নিজৰ সাধাৰণ জীৱন অব্যাহত ৰাখিছিল যদিও 2007-2008 বিত্তীয় বৰ্ষৰ পৰা জিলাখনত কৃষিৰ ক্ষেত্ৰত জলসিঞ্চন ব্যৱস্থাই এক যুগান্তকাৰী পৰিৱৰ্তন আনিবলৈ সক্ষম হোৱা পৰিলক্ষিত হয়। জিলাখনত কৃষিৰ ক্ষেত্ৰত পৰিৱৰ্তন অনাত গুৰুত্বপূৰ্ণ ভূমিকাত অৱতীৰ্ণ হৈছে টংলাস্থিত অসম চৰকাৰৰ জলসিঞ্চন বিভাগৰ টংলা জলসিঞ্চন সংমণ্ডল কাৰ্যালয়টো। পূৰ্বৰ দৰে কেৱল বাৰিষাৰ বৰষুণৰ পানীক ভৰসা কৰি অথবা পথাৰৰ কেঁচা নলাত মাটিৰ অস্থায়ী ভেটা বান্ধি খেতিপথাৰত পানী নি খেতি কৰা দৃশ্যসমূহ বিগত প্ৰায় 13 বছৰে বিৰল বুলি ক'ব পাৰি, কিয়নো টংলা জলসিঞ্চন সংমণ্ডলৰ জলসিঞ্চন ব্যৱস্থাই 2007 চনৰ পৰাই এক যুগান্তকাৰী পৰিৱৰ্তন আনি খেতিপথাৰত বছৰটো সৰহভাগ সময়তে নিয়মীয়া পানীৰ যোগানৰ সুব্যৱস্থা কৰিবলৈ সক্ষম হৈছে। টংলা জলসিঞ্চন সংমণ্ডলৰ অধীনত জিলাখনৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰায় 300টা প্ৰবাহিত ক্ষুদ্ৰ জলসিঞ্চন আঁচনিৰ সফল ৰূপায়ণে জিলাখনৰ কৃষকৰ মুখত হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে। জলসিঞ্চন ব্যৱস্থাৰ এনে পদক্ষেপে বৰ্তমান জিলাখনৰ কৃষকসকলক অধিক উৎসাহিত কৰিছে কৃষিৰ কৰ্মৰ জৰিয়তে স্বাৱলম্বী হৈ আত্মনিৰ্ভৰশীল হিচাপে নিজকে গঢ়ি তুলিবলৈ। থ্ৰী স্কিম বৰ্তমান আছে, তাৰ ভিতৰত 4টা স্কিম ডিফাংক্ট আছে, 39টা স্কিম অনগয়িং আছে আৰু বাকীখিনিয়ে পূৰা ছাৰ্ভিচ দি আছে। এই 39টা স্কিমৰো মোটামুটি 20টাৰে আমি অলপ পানী দি আছোঁ, সেইকেইটা অনগয়িং হৈ আছে কিন্তু পানীও দি আছোঁ। আৰু আমাৰ এতিয়া আপুনি যদি ছাৰ্ভে কৰে দেখিব, এই টংলা ডিভিজনৰ আণ্ডাৰত গোটেই ওদালগুৰি ডিষ্ট্ৰিক্টৰ পৰা আৰম্ভ কৰি কিছু কিছু তেজপুৰ পৰে, কিছু কিছু দৰং পৰে, চবতে ইমানেই আমি এইবাৰ খেতি কৰিছোঁ, ক'তোৱে পানীৰ ডিষ্টাৰ্ব হোৱা নাই, সকলো খেতিয়কে ইকুইটেবলি পানী পাইছে। আৰু একৰ্ডিংলি আমাৰ যিটো প্ৰডাকশ্যন এইবাৰ চাব, মানে হায়েষ্ট প্ৰডাকশ্যন হ'ব ওদালগুৰি ডিষ্ট্ৰিক্টত। আমাৰ স্পেচিয়েলি টংলা ডিভিজনৰ আণ্ডাৰত যিমান স্কীম আছে সকলো স্কীমেৰে আমি পানী দিছোঁ আৰু একৰ্ডিংলি ৰাইজে খেতি কৰিছে আৰু ৰাইজৰ কোনো গ্ৰিভেঞ্চ আমি পোৱা নাই এতিয়ালৈকে। হয়, মই এই গালাচুবা ক্ষুদ্ৰ জলসিঞ্চন বান্ধৰ সম্পাদক। এই ক্ষুদ্ৰ গালাচুবা জলসিঞ্চন বান্ধটো 2006-2007 চনত নিৰ্মাণ কৰা হৈছিলে আৰু বৰ্তমানলৈকে এই বান্ধৰ পৰা আমাৰ এই বান্ধৰ উপভোক্তা যিখিনি গাঁও আছে 5খন ৰেভিনিউ ৰাজগাঁও, 5খন ৰাজগাঁৱৰ খেতিয়ক ৰাইজে এই বান্ধৰ পৰা পানী উপভোগ কৰি পানী লৈ খেতি কৰি আছে আৰু যথেষ্ট সুবিধাজনক হৈছে এইটো বান্ধটো হোৱাৰ পিছত। আগতে মাটিৰ বান্ধ দি ফালে কৃষক ৰাইজে বহু কষ্ট কৰি ইয়াৰ পৰা পানী জলসিঞ্চন কৰি নিব লগা হৈছিলে, এতিয়া পকী বান্ধ হোৱাৰ পিছত এই 5খন ৰাজগাঁৱৰ খেতিয়ক ৰাইজে বহু উপকৃত হৈছে। আৰু এই 5খন ৰাজগাঁৱৰ লগতে প্ৰায় 8টা মানে চুবা 8টা চুবাৰ ৰাইজ প্ৰায় 400মান কৃষক পৰিয়াল উপকৃত হৈছে, এইখিনি মই ডাঠিকৈ ক'ব পাৰোঁ। আৰু এই বান্ধৰ যিবিলাক বিভাগীয় বিষয়া কৰ্মচাৰী তেওঁলোকে সময়মতে আহি ইয়াৰ ৰক্ষণাবেক্ষণ বা মেৰামতি আদি এইবিলাক কৰি আহি আছে।
আমি পালো তেগে তিতা বর্তমান খিতি বিলাক আমার ভাল হইছে আর আমি আশা করিছো আপনালোকক আর খিতি করি আমি ভাল পাইছো আর আমার পানি সুবিধা আছে ভাল আছে পকি মানৰ কাৰণে আমি নাই কষ্ট বর্তমান ইতি আমার ভালে চলি আছে এই কারণে আপনালোকক আমি ধন্যবাদ জানাও স্যার আমি বৰমাজৰো হোৱা নাই আমাৰ এতিয়া মানে আমাৰ বৰ্তমান চুলি আছে এনেকুৱাই কি ধৰণৰ ধৰণৰ আমি খেতিও পাই আছোঁ এনেকুৱা মাজে মাজিকে এতিয়াতো আমি পানী পানী ভালে মানে আহি আছে এতিয়া বৰ্তমান আমি যদি খেতিটো ভালে বোলে বৰ্তমান খেতি ভালে চলি আছে টংলা জলসিঞ্চন সংমণ্ডলৰ প্ৰায় 300টা প্ৰবাহিত ক্ষুদ্ৰ জলসিঞ্চন আঁচনিয়ে জিলাখনৰ প্ৰায় 38,000 হেক্টৰ কৃষিভূমি সামৰি কৃষিখণ্ডৰ উন্নয়নত বিশেষ গুৰুত্বপূৰ্ণ ভূমিকাৰে কৃষকৰ আৰ্থিক সচলতা কঢ়িয়াই আনিব সক্ষম হৈছে জিলাখনত প্ৰধানতে ধান খেতিৰ উৎপাদনৰ পৰিসংখ্যা পৰ্যবেক্ষণ কৰিলে দেখা যায় যে বিগত 13টা বছৰৰ প্ৰতি বছৰে ধানৰ উৎপাদন ক্ৰমান্বয়ে বৃদ্ধি পাই আহিছে 2019-2020 বৰ্ষত এই উৎপাদন যথেষ্ট আশাব্যঞ্জক ওদালগুৰি জিলা কৃষি বিভাগৰ তথ্য অনুসৰি প্ৰায় 98,000 হেক্টৰ কৃষিভূমিৰ ভিতৰত প্ৰায় 18,210 হেক্টৰ কৃষিভূমিত প্ৰায় 61,000 টন আহু ধান উৎপাদন কৰিছে কৃষকে সেইদৰে প্ৰায় 73,000 হেক্টৰ কৃষিভূমিত প্ৰায় 2,61,000 টন শালি ধান উৎপাদন কৰিছে জিলাখনৰ কৃষকে আৰু প্ৰায় 7,500 হেক্টৰ কৃষিভূমিত কৃষকে প্ৰায় 40,000 টন বড়ো ধানৰ উৎপাদনৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে আমাৰ এই মালডঙৰ এইটো আগত কেঁচা মান আছিল এতিয়া মানে পকীকরণ হয়ে আমার রাইজক বহুত সুবিধা হয়েছে আর আমি খেতে পথার তামল খরালি মাহতো তামল গাছ গছনি তেনে আমি লগাব পারি আছো আমার রাইজর বহুত সুবিধা হয়েছে আমাৰ কালিখোলা ডিমকচি যিটো পকীকৰণ বান্ধ বান্ধ হোৱাৰ কাৰণে আমাৰ বহুত ৰাইজৰ সুবিধা হৈছে এনে আমাৰ এতিয়া আগতে আমাৰ কেঁচা ডং আছিলে কেতিয়াবা নদী ভাঙে পানী উঠাব নোৱাৰাৰ কাৰণে খেতি আমাৰ বেয়া হৈছিল বৰ্তমান পকী বান্ধ হোৱাৰ কাৰণে আমাৰ যথেষ্ট খেতিত আমি লাভৱান হৈছোঁ কমচে আমাৰ ইয়াত কমেও 800-900 মান হেক্টৰ মাটিকালি আছিল আমাৰ এই অঞ্চলত এতিয়া বান্ধ হোৱাৰ কাৰণে আমি উপকৃত হৈছোঁ বহুতখিনি অকল খেতি ক্ষেত্ৰত নহয় ধৰক তামোল বস্তি হওক বা কল বস্তি হওক যিকোনো ক্ষেত্ৰত কেনেল হোৱাৰ কাৰণে আমাৰ ৰাইজ বহুত উপকৃত হৈছে আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে লগতে টংলা চাব ডিভিজন অফিচৰ এডুকেশ্যন চাব ডিভিজন অফিচলৈ আমাৰ ঠিকাদাৰ মহোদয়লৈকে আমি কোনো আপত্তি নাই আমাৰ যিটো যিখিনি কৰি গৈছে সেইটো কাৰণে আমি যথেষ্ট সুখী গোটাই বস্তি চলি আছোঁ আৰু চব খাই আছোঁ চব খেতি পথাৰ কৰি আছোঁ আমাৰ গছ গছৰে যিমান আছে চবকেইটা আমি পাই আছোঁ পানী আমাৰ অমৃত ডঙৰ পানী আমি চলি আছোঁ গোটাইখিনি আৰু আমাৰ পথাৰটো এই গাঁৱতেই চলি আছে সেইকাৰণে আমি মানে এই পানীৰ কাৰণে আমি ৰখি আছোঁ আমাৰ পানী লাগে আৰু পানী হ'ব লাগে আমাৰ এই গাঁওখন এই পানীৰ কাৰণে আমাৰ বহুত শাস্তি হৈছিল আগত এতিয়া ভাল হৈছে এতিয়া এই অমৃত ডঙৰ পানী দি আমি গোটাই পথাৰে খেতি কৰি আছোঁ গছ গছনি
উজলা সুফলা শস্য শ্যামলা ওদালগুৰি জিলাত অতি সম্প্ৰতি যুৱচামে গঢ়ি তুলিছে এক নতুন ৰূপত কৃষি বিপ্লৱ। এই কৃষি বিপ্লৱে প্ৰধানতে শিক্ষিত যুৱকসকলক স্বাৱলম্বী হোৱাৰ প্ৰেৰণা যোগাইছে। এই ক্ষেত্ৰত বিশেষভাৱে প্ৰেৰণা যোগাইছে টংলা জলসিঞ্চন সংমণ্ডলৰ অধীনস্থ প্ৰবাহিত ক্ষুদ্ৰ জলসিঞ্চন আঁচনিসমূহে। এইসকল কৃষকে ধান খেতিৰ সমান্তৰালভাৱে আৰম্ভ কৰিছে ক্ষুদ্ৰ চাহ খেতি, ৰবৰ খেতি, মৰাপাত খেতি, কুঁহিয়াৰ খেতি ইত্যাদি। পিছ পৰি থকা নাই সৰিয়হৰ খেতি, কবি, আলু খেতি আদিও। এনে কৃষিভিত্তিক প্ৰচেষ্টাই জিলাখনৰ কৃষি ক্ষেত্ৰক অধিক ক্ষিপ্ৰতাৰে আগবঢ়াই নি ৰাজ্যৰ অৰ্থনৈতিক ক্ষেত্ৰখনকে সমৃদ্ধ কৰিব বুলি আশা কৰিব পাৰি। দিচাম নদীত এখন মথৰি বন্ধা হ'ল আৰু সেই মথৰি বন্ধাৰ যোগেদি আমাৰ খেতিয়ক সমাজে বৰ্তমান পানী যোগানৰ ব্যৱস্থাত আমি সুন্দৰভাৱে পানী পাই আছোঁ। আগতে আমি তেনেকুৱা সুবিধা পোৱা নাছিলোঁ পানীৰ ব্যৱস্থা। কোদালেৰে চাপৰা খান্দি আমি বান্ধ ভিটিব লগা হৈছিল, কিন্তু এতিয়া বৰ্তমান যুগত আমি সেই চাপৰাৰ লগত বান্ধ বান্ধিব নালাগে, বান্ধিবলগীয়া হোৱা নাই। এতিয়া আমি তিনিখন গাঁও এই মাথৰিৰ পানী আমি সুবিধা পাইছোঁ। আমি তিনিখন গাঁও সামৰি আছোঁ বৰ্তমান। আমি এই মাথৰিৰ পানী প্ৰায় পাঁচশ বিঘা মাটিত আমি এই মাথৰিৰ পানী পাই আছোঁ। মাজবাট গাৰবাস্তি আমাৰ সুবিধা ভালেই পাইছে। এতিয়া পানীৰ সুবিধা হৈছে, খেতি বাতি ঠিকে চলি আছে। হয়, বান নহা আগতে বহুত আমি কষ্ট পাই জংঘল দি আমি ঝাপ দি আছিলে। এই ঝাপত মানে পানী পানী আহিলে লৈ যায়, আমি বহুত কষ্ট পাই আছিলে। মাহত বাৰে বাৰে আমি 10 বাৰমান পানী ভালে আহিছিল। এতিয়া পাকা হেৰি ডেম দি পেলাই আমাৰ বহুত সুবিধা হ'ল। হয়, আমাৰ এই প্ৰাকৃতিক যিবিলাক সম্পদ, এই যিটো জল সম্পদ, এই প্ৰাকৃতিক সম্পদটো আমাৰ হিউমেন ৰিচোৰ্চলৈকে কনভাৰ্ট কৰিব। আমাৰ যিটো হিউমেন ৰিচোৰ্চটো জীয়াই থাকিবৰ কাৰণে আমি এই প্ৰাকৃতিক সম্পদবিলাক বেলেগ বেলেগ কামত ব্যৱহাৰ কৰোঁ। আৰু এই যে কৃত্ৰিমভাৱে আমি প্ৰাকৃতিক সম্পদবিলাক আমি বেলেগ বেলেগ কামত ব্যৱহাৰ কৰোঁ, তাৰে এই জ্বলন্ত উদাহৰণ আমাৰ এই যে ইৰিগেশ্যন ৱাটাৰ চাপ্লাই চিষ্টেম। কাৰণ প্ৰাকৃতিকভাৱে এই পানী গৈ আছিলে, আমি তেখেতসকলক আমাৰ নিজৰ সুবিধাৰ কাৰণে, আমাৰ খেতিৰ কাৰণে একেই চিষ্টেমত আমি আকৌ গৈ পেলাই এনেকৈ গৈ পেলাই আকৌ নদীতে পেলাই দিওঁ। আমাক যিখিনি লাগে আমি সেইখিনিয়ে লওঁ, এডিশ্যনেল যিবিলাক থাকে আকৌ আমি নদীলৈকে শ্বিফ্ট কৰি দিওঁ। গতিকে এই যে আমি প্ৰাকৃতিক লগত সহাৱস্থান কৰিলোঁ, যে নদীখন এইফালে গৈ আছিলে আমি সেইফালে যাব নিদি আমাৰ খেতিপথাৰৰ মাজেৰে লৈ গ'লোঁ। আমাৰ খেতিপথাৰৰ কাৰণে যিখিনি দৰকাৰ আছিলে সেইখিনি আমি লৈ ল'লোঁ, আৰু এডিশ্যনেল যিখিনি আছে আকৌ আমি নদীতেই দি দিলোঁ, যাতে এই গোটেই চিষ্টেমটো প্ৰাকৃতিকভাৱে চলি থাকে। যদিও আমি এবাৰ বাধা দিলোঁ, আকৌ আমি সেই বাধাটো খুলিও দিলোঁ। গতিকে ইয়াত মানে প্ৰাকৃতিৰ কোনো ধৰণৰ অসন্তুষ্ট হোৱাৰ কাৰণ নাথাকে, আৰু প্ৰাকৃতিকভাৱে আমি এই খেতি বাতি কৰিছোঁ। কিন্তু চেলেঞ্জিং জব এনেকুৱাই যে আমাৰ খেতিয়কে যদি খেতি কৰিব নোৱাৰে, আমাৰ গোটেই মানে যিবিলাক আমাৰ জনসংখ্যা যিমান বৃদ্ধি হৈছে, সকলো মানুহকে খানা দিবৰ কাৰণে আমাৰ খেতিয়কবিলাকে একমাত্ৰ মানে ব্যক্তি যিসকলে কষ্ট কৰি পেলাই সকলো মানুহকে খুৱায়। আৰু এই খেতিয়কবিলাক থাকে ক'ত? ইণ্টেৰিয়ৰ পৰা ইণ্টেৰিয়ৰ প্লেচবিলাকত থাকে, আৰু সেই ইণ্টেৰিয়ৰ প্লেচবিলাকতে আমি কাম কৰিব লাগে। আৰু আমি কাম কৰিবলৈ প্ৰথমতে আমি এগেইনষ্ট দ্য নেচাৰ কাম কৰিব লাগে।
এগেইনষ্ট নেচাৰ গৈ পেলাই আকৌ আমি নেচাৰৰ লগত মিলি যাব লাগে। গতিকে এই যিটো চেলেঞ্জিং জব, এইটো ইমান সহজ নহয়। দেখাত বহুতে ভাবে এইটো সহজ, নদীখন পানী দিলে পানী যাবই, গতিকে পানী নাযায়। পানী যাব ক'ত যাব? খেতিয়কে খেতি কৰা পাতিখিনিত যাব লাগিব, আৰু খেতিয়কে খেতি কৰে 20 কিলোমিটাৰ দূৰলৈকে, আৰু আমি যদি 1 কিলোমিটাৰতে শেষ কৰি দিওঁ, এনেকুৱাতো হ'ব নোৱাৰিব। টংলা ডিভিজনৰ আণ্ডাৰত আমি যিমান স্কিম লৈছিলোঁ, আমি এয়াই লৈছিলোঁ, মানে আমি কিমান ইৰিগেশ্যন কৰিম, আমাৰ টাৰ্গেট আছিল 37,400, আৰু আমি এতিয়ালৈকে ইমান হেক্টৰ, আৰু এতিয়ালৈকে আমি 27,300 হেক্টৰ ক্ৰিয়েট কৰিলোঁ, আৰু আধা মাধাকৈ আমি ক্ৰিয়েট কৰিছোঁ। কাৰণ আমি কিছুমান এনেকুৱা কাম কৰিছোঁ য'ত ধৰক সেইটোত আমাৰ টাৰ্গেট নাছিলে, কিন্তু তাকো আমি বেলেগ বেলেগ স্কীমৰ পৰা বেলেগ বেলেগ এক্সিষ্টিং পাব্লিক যিবিলাক দং আছে সেইবিলাক কানেক্ট চানেক্ট কৰি আমি একচুৱেলি প্ৰেক্টিকেলি মোৰ দেন 37,000 হেক্টৰ অলৰেডি পটেঞ্চিয়েল ক্ৰিয়েট কৰিছোঁ। কিন্তু অফিচিয়েলি আমি ক'ব নোৱাৰোঁ যে আমি ইমান পাৰ্চেণ্ট কৰিছোঁ, কাৰণ আমি নিজৰ এফৰ্টত আমি বহুত পাব্লিক দঙেদি আমাৰ স্কীমৰ পৰা পানী দি আছোঁ যিবিলাক আমাৰ মানে হেৰিত নাছিলে। গতিকে আমি আমাৰ এইখিনিয়ে মানে মানে এচিভমেণ্ট এই টংলা ডিভিজনৰ।